যেহেতু পুৱাই নাহৰ পুটুকী বাঘৰ মৃতদেহ উদ্ধাৰ হৈছিলে, ক'ত উদ্ধাৰ হৈছিলে আৰু কেনেকৈ মৰিলে বুলি ক'ম? হয়, এইটো নাহৰ পুটুকী বাঘ এইখিনিত আমাৰ ভেৰণী কেম্পৰ অন্তৰ্গত ভেৰণী বিলৰ কাষত এখন কাঠনি আছে, তাতে আজি মানে উদ্ধাৰ হৈছে যে মৃত লিওপাৰ্ড উদ্ধাৰ হৈছে। এতিয়া আমি প্ৰাথমিক তদন্তত এইটো জুবেনাইল মানে 2 বছৰমান বয়সৰ মাইকী হয়, মাইকী পোৱালি হয়, আৰু এইটো ৰয়েল বেংগল টাইগাৰৰ এটেকত মৰা বুলি আমি ঠাউৰ কৰিছোঁ। তাতে বহুত জখম আছে আৰু হেড পৰ্চনটো ভাঙি গৈছে। এইটো বাঘ আৰু মানে নাহৰ পুটুকীৰ মাজতে সংঘৰ্ষত মৃত্যু হৈছে। বৰ্তমান মৃতদেহটো কি কৰিলে? এইটো আমাৰ NTCA প্ৰটকল মতে আমি এতিয়া প্ৰটকল মানি আমাৰ কমিটি মেম্বাৰসকল আহিলে, তেওঁলোকে সাক্ষাতত পষ্টমৰ্টেম হ'ল, কাৰণটো নিৰ্ধাৰণ কৰা হ'ল, তাৰপিছত এতিয়া আমি এইটো একেবাৰে পুৰি পেলোৱাৰ ব্যৱস্থা কৰা হৈছে। যিহেতু আজি এটা নাহৰ পুটুকী মৃতদেহ উদ্ধাৰ হ'ল, প্ৰাথমিক পৰীক্ষাত কি পালে? নাহৰ পুটুকী পোৱালিটো 2 বছৰীয়া মাইকী পোৱালি, আৰু সেইবোৰ আপোনাৰ ফ্ৰিঞ্জত কাজিৰঙা ফ্ৰিঞ্জত আহিছিলে, মাকে লৈ আহিছিলে। সেইটো সময়ত তাৰ ইঞ্জুৰী যোনটো আমি দেখিছোঁ, মাথাৰ ওপৰত ইঞ্জুৰী আছে আৰু দাঁতৰ ইঞ্জুৰী আছে। তাৰমানে বাঘে তাক মেবি ৰয়েল বেংগল টাইগাৰে তাক এটেক কৰিলে, এটেক কৰাৰ পিছত তাৰ মৃত্যু ঘটিলে। আৰু চেৰিব্ৰেল ডেথ বুলি আমি এতিয়া ধৰিছোঁ প্ৰাথমিক চিকিৎসাত, যে চেৰিব্ৰেল ডেথৰ কাৰণে সি মৰিব, কাৰণ তাৰ মেইন ইঞ্জুৰী মাথাতে পাইছিলে। আনুমানিক কিমান বয়স হ'ব? 2 বছৰমান হ'ব। অত্যাৱশ্যকীয় সামগ্ৰী সুলভ মূল্যত ক্ৰয় কৰিবলৈ আহক বোকাখাট JDSC মহাবিদ্যালয় সমীপৰ গোস্বামী ট্ৰেডাৰ্ছলৈ। গোস্বামী ট্ৰেডাৰ্ছ যোগাযোগ কৰক 9678295217 আৰু 7098603199 নম্বৰত। দিছ নিউজ ইজ স্পনচৰ্ড বাই ইউনাইটেড 21 হোটেল এণ্ড ৰিজৰ্ট কাজিৰঙা ফৰ এচিষ্টেন্স এণ্ড